পৰৱৰ্তী খবৰ নগৰ ৰূপহী হাটৰ ভেলগুৰি কছাৰী গাঁৱৰ বিশিষ্ট ক্ৰীড়াবিদ তথা বিশিষ্ট শিক্ষাবিদ দুলাল বসুমতাৰীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে বিৰোধী দলৰ উপদলপতি তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ যোৱা 27 জুলাইত নিজ গৃহতে শেষ নিশ্বাস ত্যাগ কৰে মৃত্যুৰ সময়ত তেখেতৰ বয়স হৈছিল 68 বছৰ দুলাল বসুমতাৰী এগৰাকী ক্ৰীড়াবিদৰ উপৰিও সুদীৰ্ঘকাল ফুটবল খেলৰ ৰেফাৰী আছিল বুধবাৰে তেখেতৰ মৃত্যু বিৰোধী দলৰ উপদলপতি ৰকিবুল হুছেইন আৰু বিধায়ক নুৰুল হুদা ৰূপহী ভেলগুৰি স্থিত নিজা বাসগৃহত উপস্থিত হৈ পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে নগাঁৱৰ ৰূপহী হাটৰ ভেলগুৰি কছাৰী গাঁৱৰ বিশিষ্ট ক্ৰীড়াবিদ তথা বিশিষ্ট শিক্ষাবিদ দুলাল বসুমতাৰীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে বিৰোধী দলৰ উপদলপতি তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে আৰু দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ যোৱা 27 জুলাইত নিজ গৃহতে শেষ নিশ্বাস ত্যাগ কৰে মৃত্যুৰ সময়ত তেখেতৰ বয়স হৈছিল 68 বছৰ আৰু দুলাল বসুমতাৰী এগৰাকী ক্ৰীড়াবিদৰ উপৰিও সুদীৰ্ঘকাল ফুটবল খেলৰ ৰেফাৰী আছিল বুধবাৰে তেখেতৰ মৃত্যুত বিৰোধী দলৰ উপদলপতি ৰকিবুল হুছেইন আৰু বিধায়ক নুৰুল হুদাই ৰূপহী ভেলগুৰিস্থিত নিজা বাসগৃহত উপস্থিত হৈ পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে আৰু আজি নগাঁৱৰ ৰূপহী হাটৰ ভেলগুৰি কছাৰী গাঁৱৰ বিশিষ্ট ক্ৰীড়াবিদ তথা বিশিষ্ট শিক্ষাবিদ দুলাল বসুমতাৰীৰ বাসগৃহত গৈ উপস্থিত হৈ ৰকিবুল হুছেইন আৰু বসুমতাৰীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে বিৰোধী দলৰ উপদলপতি তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল আৰু যোৱা 27 জুলাইত নিজ গৃহতে শেষ নিশ্বাস ত্যাগ কৰে আৰু মৃত্যুৰ সময়ত তেখেতৰ বয়স হৈছিল 68 বছৰ দুলাল বসুমতাৰী এগৰাকী ক্ৰীড়াবিদৰ উপৰিও সুদীৰ্ঘকাল ফুটবল খেলৰ ৰেফাৰী আছিল বুধবাৰে তেখেতৰ মৃত্যুত বিৰোধী দলৰ উপদলপতি ৰকিবুল হুছেইন আৰু বিধায়ক নুৰুল হুদা ৰূপহী ভেলগুৰিস্থিত বাসগৃহত উপস্থিত হৈ পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে গতি অপ্রতিরুদ্ধ অনিরুদ্ধ অপরিহার্য আমি বিচারিম হেঁপাহর সেউজীয়া প্রসারিত করিম চেতনার পরিধি।